কালচারৰ ওপৰত তেখেতসকলৰ বা আমাৰ ইউনিটি এটা আমাৰ মেছেজ এটা লাগে দিব লাগে আচলতে ইউনিটি মেছেজ এটা যিটো আগৰ পৰা এটা গেপ হৈ আছে অৰুণাচল আৰু অসম যিমান আমি ওচৰৰ মানুহ আমি অৰুণাচল আৰু লখিমপুৰ ইমান ওচৰৰ তথাপিও আমাৰ সেই একতাটো কম কম এটা অনুভৱ মোৰ হৈছে আৰু সেইটো হ'ব নালাগে কেতিয়াও সেইটো আমি একটা কথা কলে যেহেতু আৰু এটা কথা সোধো যে অসমত আপোনাৰ গ্ৰেপ্তাৰৰ পিছত যেনেদৰে বহুত জাতীয় সংগঠন আছে সদায় আমি জাতীয় সংগঠনৰ দাবী প্ৰতিবাদ দেখি থাকোঁ সকলোৱে কিন্তু সমস্বৰে প্ৰতিবাদ নকৰিলে সেই কথাটো আপুনি মই সকলোৱে দেখি আছোঁ কিবা মনত আক্ষেপ থাকি যাব নেকি নাই মই এই বিষয়ে এতিয়া ওলাই আহিছোঁ মই গম পাম এতিয়া কি কি হৈছিলে কি কি নাই তাৰ ওপৰত কিবা এটা লিখিম মই ভাবিছোঁ নিজে এটা ভালকৈ চাই মেলি চাই চিতি যি কেইঘণ্টা থাকিলে অৰুণাচল আৰক্ষীৰ কবলত আপোনাৰ চমুকে আপোনাৰ অভিজ্ঞতাৰ বিষয়ে অকণমান কওক লকাৰ ভিতৰত ভাল লাগিলে বন্ধুকেইজনমান পালোঁ পাঁচজন নতুন তেখেতসকলেও ভাল ভাল খানা আহিছিলে ট্ৰেডিশ্যনেল ফুড আহিছে তেখেতসকলৰ মানে ব্যৱহাৰ ভাল লাগিলে ধুনীয়া হয় চিনাকি হ'ল এতিয়া তেখেতসকল যেতিয়া ওলাব বোলে পাৰ্টি দিব বুলি কৈছে আমি মিলি একেলগে পাৰ্টি কৰিম ডি জে পাৰ্টি কৰিব বোলে এই আছিলে নীলি মহন্তৰ প্ৰথম ভাল তেখেতসকলৰ কালচাৰৰ ওপৰত তেখেতসকলৰ বা আমাৰ ইউনিটি এটা আমাৰ মেছেজ এটা লাগে দিব লাগে আচলতে ইউনিটি মেছেজ এটা যিটো আগৰ পৰা এটা গেপ হৈ আছে অৰুণাচল আৰু অসম যিমান আমি ওচৰৰ মানুহ আমি অৰুণাচল আৰু লখিমপুৰ ইমান ওচৰৰ তথাপিও আমাৰ সেই একতাটো কম কম এটা অনুভৱ মোৰ হৈছে আৰু সেইটো হ'ব নালাগে কেতিয়াও সেইটো আমি একটা কথা কলে যেহেতু আৰু এটা কথা সোধো যে অসমত আপোনাৰ গ্ৰেপ্তাৰৰ পিছত যেনেদৰে বহুত জাতীয় সংগঠন আছে সদায় আমি জাতীয় সংগঠনৰ দাবী প্ৰতিবাদ দেখি থাকোঁ সকলোৱে কিন্তু সমস্বৰে প্ৰতিবাদ নকৰিলে সেই কথাটো আপুনি মই সকলোৱে দেখি আছোঁ কিবা মনত আক্ষেপ থাকি যাব নেকি নাই মই এই বিষয়ে এতিয়া ওলাই আহিছোঁ মই গম পাম এতিয়া কি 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 হৈছিলে কি কি নাই তাৰ ওপৰত কিবা এটা লিখিম মই ভাবিছোঁ নিজে এটা ভালকৈ চাই মেলি চাই চিতি যি কেইঘণ্টা থাকিলে অৰুণাচল আৰক্ষীৰ কবলত আপোনাৰ চমুকে আপোনাৰ অভিজ্ঞতাৰ বিষয়ে অকণমান কওক লকাৰ ভিতৰত ভাল লাগিলে বন্ধুকেইজনমান পালোঁ পাঁচজন নতুন তেখেতসকলেও ভাল ভাল খানা আহিছিলে ট্ৰেডিশ্যনেল ফুড আহিছে তেখেতসকলৰ মানে ব্যৱহাৰ ভাল লাগিলে ধুনীয়া হয় চিনাকি হ'ল এতিয়া তেখেতসকল যেতিয়া ওলাব বোলে পাৰ্টি দিব বুলি কৈছে আমি মিলি একেলগে পাৰ্টি কৰিম ডি জে পাৰ্টি কৰিব বোলে এই আছিলে নীলি মহন্তৰ প্ৰথম